Sikshaghar ছাত্ৰ-ছাত্ৰীসকল ইয়াতে মই তোমালোকক 2020 চনৰ যিখন দশম মানৰ সংস্কৃত পেপাৰ আছে তাৰে যিকেইটা অনুবাদ আহে অনুবাদৰ বাক্যকেইটাৰ মই অনুবাদ কিতা কৰি দিবলৈ বিচাৰিছো চোৱা এতে আমাৰ 6টা আহে অনুবাদ বাক্য কিন্তু ইয়াৰে আমি 4টা লিখিব লাগে এটা কোৱেশ্চনৰ এটা অৰ্থাৎ এটা বাক্যত থাকে আড়াই নম্বৰ কৰি তোমালোকে এইখিনি খুব জৰুৰী আৰু বিশেষ অনুবাদখিনি আমাৰ কিছু টেক্সটৰ পৰা আহে টেক্সটৰ পৰা দুটা কমন পৰে আৰু কিছু সংখ্যক যিখিনি আমাৰ আগৰ কোৱেশ্চন পেপাৰ আছে তাৰ পৰা আহে যদি মই পাৰো বাকিখিনিও তোমালোকক মই দি দিয়া চেষ্টা কৰিম আজি মই ইয়াতে 2010 ৰ যিকেইটা কোৱেশ্চন পেপাৰ 2020 ৰ যি কোৱেশ্চন পেপাৰ আছে তাৰে অনুবাদ কিতা মই দিবলৈ বিচাৰিছো চোৱা মহাকবি কালিদাস উজ্জয়িনীত বাস কৰিছিল ইয়াৰে সংস্কৃত অনুবাদটো হ'ব মহাকবি কালিদাসহ উজ্জয়িনাম বসতি স্ম তাৰ পিছত 2 নম্বৰটো হল পৃথিৱীত বহুত সুন্দৰ বস্তু আছে পৃথিব্যাম অনেকানি সুন্দৰানি বস্তুনি সন্তি অৰ্থাৎ অনেকানিটো ইয়াত আমাৰ নিদিলেও বিশেষ বেছি অসুবিধা নহয় কাৰণ আমি সুন্দৰানিটো কি দিছো ইয়াতে বহু বচন দিছো কাৰণে ইয়াতে বিশেষ অসুবিধা এটো নহয় গতিকে এটো নিদিলেও অসুবিধা নাই তাৰ পিছত 3 নম্বৰটো কাইলৈ ইয়াত এখন সভা হ'ব স অত্ৰ একা সভা ভৱতি তাৰ পিছৰটো আছে ইয়াৰ স শব্দটো অৰ্থ হৈছে অহাকালি তাৰ পিছত দ্বিতীয় হৈছে বিদ্যাই হৈছে মানুহৰ প্ৰকৃত সৌন্দৰ্য বিদ্যা এব মনুষ্যানাং প্ৰকৃত সৌন্দৰ্যম বিদ্যাই হৈছে মানুহৰ প্ৰকৃত সৌন্দৰ্য তাৰ পিছত তুমি কোন